অসম কপাইছে বিবাহ বিচ্ছেদে। ৰস পাইছে, কৌতুক কৰা হৈছে, সঁচাকৈ ব্যক্তিগত বিষয় এটাক ৰৌজল বৌজল কৰা হ'ল নেকি? এনে ঘটনা অসমত এয়াই প্ৰথম নহয়। পূৰ্বে হয়তো এনে ঘটনা সংঘটিত হৈছে, পূৰ্বে হয়তো দুয়ো পৰিয়ালৰ জ্যেষ্ঠসকলে বহি সমস্যাৰ সমাধান কৰিছিল, কিন্তু এতিয়া সেই দিন নাই। মিডিয়া, ছ'চিয়েল মিডিয়াত বিবাহ বিচ্ছেদৰ চৰ্চা চলিছে। বৰপেটাৰ হাউলিৰ বিবাহখনক লৈ অব্যাহত আছে চৰ্চা। আজি কেমেৰাৰ সন্মুখত ইনাই বিনাই কান্দিলে কইনাই। আজি দৃশ্যপট কিছু সলনি হল। গুৱাহাটীৰ দৰাৰ চৰ্চা অত্যাধিক হোৱাৰ পাছতে আজি কইনাই বাইক দিলে, সেয়াও বিচনাত কান্দি কান্দি। হোৱাটছএপ মেছেজ সামাজিক মাধ্যমত ভাইৰেল কৰাত মানসিকভাৱে ভাঙি পৰিছে কইনা। দৰাপক্ষই সামাজিক মাধ্যমত হোৱাটছএপ মেছেজ ভাইৰেল কৰাত কইনাই মানসিকভাৱে ভাগি পৰাৰ লগতে শাৰীৰিকভাৱে অসুস্থ হৈ পৰে। এজাহাৰ দাখিল কইনাৰ পৰিয়ালৰ। কাৰ ভুলৰ বাবে বিচ্ছেদ হ'ল বিয়া, সেই কথাক লৈ চৌদিশে চৰ্চা। তাৰ মাজতে দৰাঘৰৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে কইনাৰ ঘৰে। গোৱৰ্ধনা আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালটোৱে। দৰাই বিচাৰি ফুৰিছে কইনা। দৰাই মিডিয়াত বাদ্যাৰ লগতে টিভি চেনেলৰ ষ্টুডিঅ'ত ব্যস্ত থকাৰ সময়তে আন এটা অভিযোগ উত্থাপন হৈছে। বিয়া ভঙাৰ পিছতে দৰাই হেনো কইনা বিচাৰি ব্যস্ত হৈ পৰিছে। দৰাই ডিলিট কৰিছিল হোৱাটছএপ মেছেজ। কইনা ধীৰা দাসে আজি গুৰুতৰ অভিযোগ উত্থাপন কৰিছে। কইনাই দৰাক দিয়া মেছেজহে দেখুৱালে বুলি অভিযোগ আনি দৰাৰ মেছেজ কিয় ডিলিট কৰিলে বুলি প্ৰশ্ন কৰে কইনাই। মেছেজখিনি কমপ্লিট কৰি দেখুৱাই দিয়ক না, ইমানখিনি মান সন্মান। উল্লেখযোগ্য যে গুৱাহাটীৰ হেঙৰাবাৰীৰ লিচুবাগানৰ দিব্যজ্যোতি তালুকদাৰৰ সৈতে হাউলি খাতালপাৰাৰ যুৱতীৰে বৃহস্পতিবাৰে বিয়া অনুষ্ঠিত হোৱাৰ কথা আছিল। দৰাঘৰে জোৰোণ দি উভতি যোৱাৰ পিছতে লাগে অথন্তৰ। বিয়াৰ কইনাঘৰত উপস্থিত নহ'ল দৰা। বিয়া ভঙাৰ পিছতে কইনাঘৰত এক হাহাকাৰ সদৃশ পৰিৱেশ দেখা গৈছে। কইনাৰ পৰিয়ালে ন্যায় বিচাৰি মুখ্যমন্ত্ৰীকো ক'লে আমাক ন্যায় লাগে। ৰাতি 3টা বজাত বিয়া ভাঙি তাৰপিছত ছোৱালী চাই আছে। হয় ভাই, ছোৱালীৰ মেছেজ মানে মোৰ ভণ্টিৰ মেছেজবিলাক তেখেতসকলে ভাইৰেল কৰিছে, কিন্তু তেখেতসকলৰ মেছেজবিলাক ডিলিট কৰি দিছে। যদি সিহঁত হট মানুহ, তেখেতসকলৰ মেছেজখিনিও থাকক, আমাৰ ভণ্টিৰখিনিও দেখাওক, তেখেতসকলৰখিনি কিয় ডিলিট কৰিলে? দেখাই যদি গোটেইখিনি দেখাওক। ক'ম মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক, মোক ন্যায় দিয়ক, কাৰণ ছোৱালীৰ জীৱন, হয়তো তেখেতেও বুজি পাব ছোৱালীৰ জীৱন কেনেকুৱা হয়। আৰু মেছেজৰ সন্দৰ্ভত মই এইটো কথা ক'ম, তেখেতসকলে তেখেতসকলৰ মেছেজ, মোৰ ভণ্টিৰ মেছেজবিলাকহে দেখাইছে, তেখেতসকলৰ মেছেজবিলাক কিন্তু ডিলিট কৰি দিছে, ডিলিট কৰি পেলাই সেইখিনি বজাই আছে। মই এটাই ক'ম যে তেখেতসকলৰ এইখিনি সাহস নাই নেকি? তেখেতসকলে দিয়া মেছেজখিনি দেখাওক, মোৰ তাত গোটেইখিনি আছে, মই আপোনালোকক দেখাব পাৰোঁ। ভণ্টিৰো আছে, তাৰো আছে, সি কি লেংগুৱেজ ইউজ কৰিছে, কেনেকুৱা লেংগুৱেজ ইউজ কৰিছে, আৰু এই সত্ৰপাতটো ক'ৰ পৰা ঘটিল, কেনেকৈ ঘটিল, প্ৰি প্লেনিং। কাৰণ যদি ছোৱালীজনী ডিমাণ্ডিঙে আছিলে, আগৰ পৰা ডিমাণ্ডে কৰি আছে বুলি কৈছে দৰাই, তেনেহ'লে ছোৱালীজনীক আগতে নাকচ কৰি দিব লাগিছিলে, জোৰোণ দিব আহিবই নালাগিছিলে। কিবা ছোৱালী চাব গৈছিলে, ছোৱালীজনীক কৈছে যে ছোৱালী যোৱাকালি গৈছিলে, যোৱাকালি পৰহি গৈছিলে, হয় বিয়াৰ, আমাৰ বিয়া ভাঙি পেলাই গৈছিলে। হয়, আমাৰ বিয়া ভাঙিছে ৰাতি 3টা বজাত, ৰাতি 3টা বজাত বিয়া ভঙা, জোৰোণ দি গৈ কেনে ৰাতি 3টা বজাত বিয়া ভঙাৰ কিবা যুক্তি আছে নেকি? যুক্তিটো একো নাই,
ছোৱালী ক'ত চাওঁ সেইটো গম নাপাওঁ, ইমানখিনি গম নাপাওঁ। বাকী বাকী মেছেজবিলাক আছে মোৰ, মানে মেছেজ দিছে ছোৱালীজনীয়ে, ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাইছে, ফ্ৰেণ্ড ৰিকুৱেষ্ট পঠাই কেনে মেছেজখিনি দি দিছে আৰু। মেছেজখিনি আছে মোৰ হোৱাটছএপত আছে, মেছেজত কৈছে যে এইজনে ল'ৰাই মোৰ তাত মোৰ ঘৰৰ লগত কথা পাতিব আহিছে, কথা পাতিছে যে তাৰ যিজন ছোৱালীৰ লগত বিয়া হ'ব খুজিছিল ছোৱালীজন পলাই গৈছে, ছোৱালীজনী আমাৰ ভণ্টি মানে পলাই যোৱা বুলি কৈছে। আজি ৰাতিপুৱা আৰক্ষীও আহিছিল, আৰক্ষী ছাৰ হতেও আহিছে, এফ আই আৰ দিছোঁ মই। এতিয়া কিমান সঁচা কিমান মিছা এতিয়া আপোনালোকে চাওক। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মই আহ্বান জনাব বিচাৰিছোঁ, ছাৰ মই অতি দুখীয়া ঘৰৰ ল'ৰা, মানে মাটি বিক্ৰী কৰি কেনে ভণ্টিৰ বিয়াৰ কাৰণে আয়োজন কৰিছোঁ। আৰক্ষীৰ তদন্তহে প্ৰকৃত ঘটনা পোহৰলৈ আহিব। ব্যুৰ' ৰিপৰ্ট, মাই নিউজ নৰ্থ ইষ্ট।